নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোক সকলোকে ইউটিউব চেনেল লাৰ্ণিং পট আছামৰ আন এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'ত শংকৰদেৱ শিশুবিদ্য নিকেতনৰ ক্লাছ ফাইভৰ ইংৰাজী কিতাপৰ লেচন নম্বৰ ছিক্স অন দ্য ডে' অৱ হোলী নামৰ পাত্ৰত থকা সম্পূৰ্ণ প্ৰশ্নোত্তৰখিনি আলোচনা কৰিম আহাচোন আমি দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ অন দ্য ডে' অৱ হোলী ফাকুৱাৰ দিনাখন কুৱেশ্যন নম্বৰ ওৱান এ হু ইজ শ্ৰীমতী মামনি বৰুৱা হোৱাই ইজ শ্ৰী এংগ্ৰি শ্ৰীমতী মামনি বৰুৱা কোন হয় আৰু তাই কিয় খং কৰিছে তোমালোকে উত্তৰত লিখিবা শ্ৰীমতী মামণি বৰুৱা ইজ দ্য মাডাৰ অফ গায়ত্ৰী এণ্ড বৰুণ শ্ৰীমতী মামণি বৰুৱা কোন আছিল বৰুণ আৰু গায়ত্ৰীৰ মাক আছিল শ্বিজ এংগ্ৰি বিকজ শ্বি নটিচেজ ডেট দ্য পুৰ কালাৰ অন দ্য ষ্ট্ৰেঞ্জাৰ তাই খং কৰিছিল কাৰণ এই বৰুণ আৰু গায়ত্ৰীয়ে ষ্ট্ৰেঞ্জাৰ মানে হৈছে অচিনাকি লোকক কি কৰিছে হলি দিছে সেইকাৰণে নেক্সট কুৱেশ্যন নম্বৰ বি হোৱাই ডু গায়ত্ৰী এণ্ড বৰুণ পুৰ কালাৰ অন দ্য য় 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 য়ং বয় গায়ত্ৰী আৰু বৰুণে এই য়ং ল'ৰাজনক কিয় ৰং দিছে তোমালোকে উত্তৰত লিখিবা গায়ত্ৰী এণ্ড বৰুণ পৰ কালাৰ অন দ্য য় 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 য়ং বয় অনলি ফৰ জয় কেৱল মাত্ৰ আনন্দৰ কাৰণেহে ৰং দিছে নেক্সট নাম্বাৰ চি হোৱাই ডু গায়ত্ৰী এণ্ড বৰুণ চেজ ছৰি টু দ্য য় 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 য়ং বয় গায়ত্ৰী আৰু বৰুণে এই য়ং ল'ৰাজনৰ ওচৰত কিয় ক্ষমা খুজিছে তোমালোকে উত্তৰত লিখিবা গায়ত্ৰী এণ্ড বৰুণ ছেৰি টু দ্য য় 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 য়ং বয় বিকজ দে আৰ মাদাৰ ট'ল্ড দে শ্বুড ন থ্ৰু কালাৰ অন দ্য ষ্ট্ৰেঞ্জাৰছ শ্বি কমাণ্ডেড দেম টু চেচৰি টু দ্য য় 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 য়ং বয় গায়ত্ৰী আৰু বৰুণে এই য়ং ল'ৰাজনৰ ওচৰত ক্ষমা খুজিছে কাৰণ সিহঁতৰ মাকে কি কৰিছে সিহঁতৰ মাকে কৈছে যে অচিনাকি মানুহক ৰং দিয়াটো উচিত নহয় আৰু তাই কমাণ্ড কৰিছে যে সেই ল'ৰাজনৰ ওচৰত ক্ষমা খুজিবৰ কাৰণে গতিকে বৰুণ আৰু গায়ত্ৰীয়ে সেই ল'ৰাজনৰ ওচৰত ক্ষমা খুজিছে বুজি পাইছে নিশ্চয় নেক্সট কুৱেশ্যন নম্বৰ ডি হেৰ ইজ য়ং বয় গুইং হোৱাট ডাছ হেপেন টু হিম অন দ্য ষ্ট্ৰীট ল'ৰাজনে ক'ত গৈ আছে আৰু ৰাস্তাত এই ল'ৰাজনৰ লগত কি ঘটনা ঘটিল তোমালোকৰ উত্তৰত লিখিবা দি য়ং বয় ইজ গুইং টু হস্পিটেল অন দ্য ষ্ট্ৰীট বৰুণ এণ্ড গায়ত্ৰী পুৰ কালাৰ টু হিম সেই য়ং ল'ৰাজনৰ ল'ৰাজনে হস্পিটেললৈ গৈ আছে আৰু ৰাস্তাত বৰুণ আৰু গায়ত্ৰীয়ে সেই য়ং ল'ৰাজনক কি কৰিলে ৰং দিলে নেক্সট কুৱেশ্যন নাম্বাৰ ই হোৱাট ইজ দ্য প্ৰমিজ ডেট গায়ত্ৰী এণ্ড বৰুণ মেক টু দ্য ষ্ট্ৰেঞ্জাৰ এই ষ্ট্ৰেঞ্জাৰৰ লগত বৰুণ আৰু গায়ত্ৰীয়ে কি প্ৰতিজ্ঞা কৰিছে তোমালোকে উত্তৰত লিখিবা দ্য প্ৰমিছ অফ গায়ত্ৰী এণ্ড বৰুণ মেক টু দ্য ষ্ট্ৰেঞ্জাৰ ইজ ডেট দে উইল বিহেভ ৱেল ইন ফিউচাৰ কি প্ৰতিজ্ঞা কৰিছে যে ভৱিষ্যতে সিহঁতৰ ব্যৱহাৰ আৰু ভাল কৰিব নেক্সট নম্বৰ এফ হোৱাট ইজ দ্য এডভাইজ অফ দ্য ষ্ট্ৰেঞ্জাৰ টু বৰুণ এণ্ড গায়ত্ৰী বৰুণ আৰু গায়ত্ৰীলৈ সেই ষ্ট্ৰেঞ্জাৰজনৰ উপদেশ কি আছে তোমালোকে সত্তৰত লিখিবা দ্য এডভাইজ অফ দ্য ষ্ট্ৰেঞ্জাৰ টু বৰুণ এণ্ড গায়ত্ৰী ইজ ডেট দে শ্বুড বি কেয়াৰফুল এণ্ড দে শ্বুড নট হেৰেছ দ্য ষ্ট্ৰেঞ্জাৰ কি উপদেশ আছিল যে সিহঁতে খুব সতৰ্কতা থকা উচিত আৰু কোনো অচিনাকি ব্যক্তিক হেৰেছ কৰাটো ঠিক নহয় বুলি উপদেশ দিছে নেক্সট কুৱেশ্যন নাম্বাৰ জি অন হুইজ ডে দ্য চিলড্ৰেনছ জয় ন' ন' বাউণ্ডছ তোমালোকে লিখিবা অন দ্য ডে অফ হোলী চিলড্রেন্স জয়স নো নো বাউন্ডস নেক্সট নাম্বার এইচ হওয়াই আর দ্য চিলড্রেন ভেরি হ্যাপি অন দ্য ডে অফ হোলি মানে এই হোলির দিন ছোৱালী কিয় বেছি হ্যাপি হয় তোমালোকে উত্তর লিখিবা দি চিলড্ৰেন আৰ ভেৰি হ্যাপি অন দ্য ডে অফ হোলি বিকজ দি স্কুল ইজ ক্লজ অন একাউণ্ট অফ হোলি বেছি সুখী হয় কাৰণ সেই দিনাখন হোলীৰ কাৰণে ফাঁকুৱাৰ কাৰণে স্কুল বন্ধ থাকে ঠিক আছে নেক্সট কুৱেশ্যন নম্বৰ টুত দিয়া আছে আণ্ডাৰষ্টেণ্ড দ্য ইউজ অফ ফুল এণ্ড লেছ ৰিড দ্য ৱাৰ্ডছ ইন দ্য লেফট কালম এণ্ড এক্সপ্ৰেছ দ্য চেইম ইন দ্য ৰাইট কালম এজ ইণ্ডিকেট তাৰমানে ইয়াত তোমালোকক ফুল আৰু লেজৰ ব্যৱহাৰ বুজিব কৈছে ইয়াতে দিয়া আছে গিভেন মাজ হেল্প হেল্পফুল গেটিং ন' হেল্প হেল্পলেছ তাৰমানে যেতিয়া কিবা এটা বস্তু পোৱা যায় বেছি পৰিমাণে তেতিয়া ফুল আৰু যেতিয়া পোৱা নাযায় তেতিয়া লেছ ব্যৱহাৰ হয় সেইকাৰণে ইয়াত হেল্পফুল আৰু হেল্পলেছ হৈছে ইয়াত তোমালোকে কৰিবা হেভিং মাছ ইউজ ইয়াত হ'ব ইউজফুল হেভিং ন' ইউজ ইয়াত হ'ব ইউজলেছ হেভিং হপ ইয়াত হ'ব হোপফুল হেভিং ন' হোপ ইয়াত হ'ব হোপলেছ হ্যাভিং কালার ইয় হব কালারফুল হ্যাভিং নো কালার ইয়াদ হব কালারলেস হ্যাভিং মিনিং ইয়ে হব ম মিনিংফুল হ্যাভিং নো মিনিং ইয়ে হবো ম মিনিিংলেস নিশ্চয় তোমালকে বুঝি পাইছা নেক্সট কোয়েশ্চিন নাম্বার থ্রি প্লিজ অ্যাডভাইস মি আই ওয়ান্ট ইোর অ্যাডভাইস আন্ডারস্ট্যান্ড দ্য ডিফারেন্স বিটুইন অ্যাডভাইস অ্যান্ড অ্যাডভাইস ইন দ্য অ্যাবভ সেন্টেন্স ফিল আপ দ্য ব্লাংকছ ইন দ্য ফলয়িং চেণ্টেঞ্চ ইউজিং এডভাইচ অৰ এডভাইচ ইয়াতে দুটা শব্দ এটা হৈছে এডভাইচ এ ডি ভি আই এ চি আৰু আনটো হৈছে এ ডি ভি আই চি যিটো এ ডি ভি আই এ চি এইটো ভাৰ্বত বহে আৰু যিটো এ ডি ভি আই চি এইটো নাউনত বহে দুয়োটাৰে মানে হৈছে উপদেশ ইয়াতে চোৱা ইয়াতে কৈছে দি ডক্টৰ ডেছ মি টু ৰান শ্লি ইট লুক দিছ ডেছ ইয়াত প্ৰথমতে হ'ব দি ডক্টৰ এডভাইচ মি টু ৰান শ্ল'লি ইট লুক চৰি ইট টুক হিজ ইয়াতে হ'ব এডভাইচ চি ইটো হ'ব ইয়াত তাৰপিছত দিয়া আছে হি টুক হিজ মাদাৰ্ছ ইয়াত হ'ব অ্যাডভাইস এ ডি ভিআইসি আর ইয়াদ হবো সি অ্যাডভাইস এ ডি ভি আই এসি অ্যাডভাইসড ইম টু রিড অ্যান্ড রাইট রেগুলারলি নেক্সট নাম্বার সি উইল ইউ দেশ মি ইয়াদ হবো উইল ইউ অ্যাডভাইস মি এ ডি ভি আই এসি হব ইয়াদ নেক্সট ইয়োর অ্যাডভাইস ইজ অলওয়েজ হেল্পফুল ইয়াদ হব এ ডি ভিআইসি ইয়াৰ এডভাইজ ইজ অলৱেজ হেল্পফুল ঠিক আছে নেক্সট নাম্বাৰ ফ'ৰ চুজ দ্য ৰাইট মিনিং অফ দ্য ৱাৰ্ডছ ইন দ্য লেফট কালম ফ্ৰম দ্য ৱাৰ্ডছ গিভেন ইন ৰাইট কলম তাৰমানে কি কৈছে যে লেফ্ট কলমত থকা শব্দবোৰৰ অৰ্থ ৰাইট কলমত দিয়া আছে এইটো মিলাব কৈছে প্ৰথমতে দিয়া আছে স্ট্রেঞ্জার স্ট্রেঞ্জার মানে কি অচিনাকি সো স্ট্রেঞ্জার কোনটা মিলিব আননোন পার্সন তারপিছ দিয়া আছে নো নো বাউন্ড লগত হব লিমিটলেস নেক্সট দিয়া আছে পিপ ইয়ার হব লুক নেক্সট ফ্রন্ট এয়ার্ড ইয়ার হব স্মল এরিয়া ইন ফ্রন্ট অফ এ হাউস নেক্সট নাম্বার ওয়াফ ইয়ার লগত হব ডিফিকাল্ট টু আন্ডারস্ট্যান্ড নেক্সট বি হ্যাভ ইয়ার লগত হব টু বি পলাইট নেক্সট অ্যাপার্টমেন্ট ইয়ার হব ওয়ান পর্শন অফ এ টল বিল্ডিং তারপর দিয়েছে হ্যার্স ইয়ার লগত হব টু ট্রাভেল ঠিক আছে মরমর ছাত্র ছাত্রী সকল আজি এই ভিডিও ইমানখিনিয়ে। যদি তোমালোকে ভিডিঅ'টো ভাল পাইছে এটা লাইক কৰি তোমালোকৰ বন্ধু বন্ধুৰ সৈতে শ্বেয়াৰ কৰিবা